নমস্কার ধুনীয়া ৰিলছ আপোনালোকৰ বাবে এখন হৈছে পদ্মিনী কটনৰ ব্লেকৰ সিংগল মেখেলা হ'ব আৰু ইয়াতে গোটেই ফুলখিনি ডি এম চি ৱৰ্ক কৰি খুব ধুনীয়াকৈ কৰা হৈছে এই মেখেলাখন আপোনালোকে ৰেডি টু কৰি ল'ব পাৰিব 1750 আৰু এখনো হ'ব ৰেডত ফিনিচিং খুব ধুনীয়াকৈ কৰা হৈছে ইয়াতে গোটেই ফুলখিনি ডি এম চি ৱৰ্কত 1750 ধুনীয়াকৈ ৰেডি টু ল'ব পাৰিব এখনৰ কালাৰটো হ'ব বটল গ্ৰীণ কালাৰ খুবেই ধুনীয়াকৈ কৰা হৈছে এখনো ল'ব পাৰিব 1750 ভাল লাগিলে স্ক্ৰীনশ্বট লৈ আমাৰ 7002708933 নাম্বাৰত হোৱাটছআপ কৰিবলৈ নাপাহৰিব এখনো ল'ব পাৰিব 1750 আৰু এখনো ৰেডত হ'ব ফুলবোৰ খুব ধুনীয়াকৈ কৰা হৈছে 1750 ধুনীয়াকৈ ৰেডি টু ল'ব পাৰিব আৰু আজি আমাৰ ধেমাজি দোকানত থাকিব আৰু মেখেলাকেইখন বাকী চব চিলাই কৰি আমি আজি গুৱাহাটীলৈ পঠাই দিম এখনো ল'ব পাৰিব 1750 750 টকা ধুনীয়াকৈ ৰেডি টু ল'ব পাৰিব এখনো খুবেই ধুনীয়া এখনো ল'ব পাৰিব 1750 চিংগল মেখেলা হ'ব পদ্মিনী কটনৰ 1750 ধুনীয়াকৈ ল'ব পাৰিব এখন হ'ব ৰয়েল ব্লু কালাৰ ইয়াতে গোটেই মেখেলাকেইখন আমি চিলাই কৰি দিম 1750 ধুনীয়াকৈ ৰেডি টু ল'ব পাৰিব এখনো ৰেডত হ'ব খুব ধুনীয়া ফিনিচিং দি কৰা হৈছে এখনো খুবেই ধুনীয়া হ'ব এখনো ল'ব পাৰিব 1750 750 টকা ধুনীয়াকৈ ৰেডি টু ল'ব পাৰিব